ৰাতিপুৱাই গা পা ধুই পেলাই ৰেডি হৈছোঁ আৰু এই 10 টকীয়া ক্ৰীমটো লগাই লওঁ। গা পা ধুই ৰেডি কাপোৰো পিন্ধিছোঁ, আকৌ এই 10 টকীয়া ক্ৰীমটো লগাই লওঁ। এয়া মানি বেগত পইচাও সোমাই লওঁ, পইচা সোমাইও ৰেডি। পইচা লাগিব না, পইচা পইচা সোমাই ৰেডি। কালি ৰাতি এইটো কিনি আনি থোৱা গৈছে, মই কিনি আনিছিলোঁ, গতিকে সকলো হৈ গৈছে, এতিয়া গৈ থাকোঁ। হেল্ল' নমস্কাৰ এণ্ড ৱেলকাম টু মাই ইউটিউব চেনেল। আজি যাব ওলাইছোঁ বিয়া এখনত মাটিৰ বাহিৰত, গতিকে ইউটিউবাৰৰে হয়, ইউটিউবাৰ এজনীৰে ভণ্টিৰ হয় বিয়া, গতিকে গৈ থাকোঁ। ৰাতিপুৱাই ওলাইছোঁ এই ড্ৰেছ পিন্ধি পেলাই, গতিকে গৈ থাকোঁ। ক'ত যাওঁ, কি কৰোঁ, কাৰ বিয়া, গাড়ী ষ্টাৰ্ট হৈ গৈছে ঘৰৰ পৰা, এয়া আৰম্ভ কৰিছোঁ যাত্ৰা। জালুকবাৰী আহি পালোঁ, এই ট্ৰেইন গৈ আছে। শৰাইঘাট ব্ৰিজ, এইপিনে আহিলে শৰাইঘাট ব্ৰিজখন নোথোৱাকৈ থাকিব নোৱাৰি। ব্ৰহ্মপুত্ৰৰ ওপৰত, ব্ৰহ্মপুত্ৰৰ সুন্দৰ পৰিৱেশ, এটা নদীখনৰ ওপৰেদি গৈ আছোঁ। একচুৱেলি আজি মই গৈ আছোঁ সৰ্থেবাৰী, অকলে আহিছোঁ, অকলে গৈ আছোঁ। আজি এখন বিয়া আছে আমাৰ ইউটিউবাৰৰে ভণ্টি এজনী চুমিৰ, যিটো চেনেলটোৰ নাম আছে চুমি টেইলৰিং, গতিকে চুমিৰ বিয়াত নগ'লেও নহ'ব, গতিকে অকলে আহিলোঁ, অকলে গৈ আছোঁ, গতিকে বিয়াথলীলৈকে গৈ পাওঁ। তাতে আকৌ সৰ্থেবাৰী বহুতখিনি আমাৰ লগৰ আছে, গোটেইখিনিক লগ পাম। হাজৰ বিখ্যাত চন্দ্ৰমা হোটেলত পৰঠা খাই যাওঁ। মানুহৰ ভিৰ, পৰঠা আহি পালে ইয়াৰে এটা বিশেষত্ব আছে, ইয়াতে কাঁহৰ কাঁহীত দিয়ে, পৰঠাখন কাঁহৰ কাঁহীত দিয়ে। ধাননি পথাৰ, ধানবিলাক কাটিছে এতিয়া, গোটেই কাটিছে, এতিয়া খালী হৈ আছে, ধুনীয়া লগা হৈছে, খালী একেবাৰে দূৰ দূৰণিলৈকে। অৱশেষত বিয়াথলী আহি পালোঁ, ভিতৰেদি আহিছিলোঁ, ঘূৰি ঘূৰি আহিলোঁ, পিছত এয়া বিয়াথলী আহি পালোঁ, গতিকে ভিতৰলৈকে সোমাই যাওঁ। এইয়া কইনা বহি আছে, চুমিৰ আজি বিয়া বোলে, খুব ফূৰ্তি পাইছে দেখোন, হাঁহি আছে, ভাল লাগছে না, বহুত। আমাৰ তাত আমাৰ তাত গ'লেও আমাৰ মনটো ভাল লাগে, যাম যি নহওক, আজি বিয়া, তুমিৰ বিয়াৰ শুভেচ্ছা থাকিল, ধন্যবাদ, ভাল লাগছে, আপনি আই বহুত বেছি ভাল লাগছে, বহুত বেছি ভাল লাগিছে ন, আৰু বা আহিলেও ভাল লাগলাকে, আৰু ৰুমি বা তাৰ মণি সবখিনি হেৰি বেছি ভাল লাগিলো, আৰু কিন্তু উপায় নাই না, উপায় নাই, ঘৰে বোলে মই আহিলো, আমাৰ দেখা দিছে যে একলে একলে আহি ইয়াৰ কাৰণে একদম বহুত বহুত ধন্যবাদ। আপুনি যে সঁচাকৈ বিদ্যা আহিব বুলি ভাবি মই ৰাতিপুৱা ফোন কৰোঁতে ভাবছোঁ, মানে এনেই আৰু আৰু নাহে, সেইকাৰণে শুভেচ্ছা দিবৰ কাৰণে ফোন কৰিছোঁ, মই বেয়া লাগিছিল যে কৈছোঁ যাই আছোঁ গাড়ীত বুলি, বিৰাট ভাল লাগছে, হাঁহিও লাগিছে, বিদ্যা ভাল লাগছে না, বিদ্যা কৈছোঁ ভাল লাগছে, বিদ্যা চলি আছে, কথা নকওঁ আজি, মিছা কথা নকওঁ, আজি মিছা কথা নকয়, আজি চববিলাক মই কথাবিলাক সুধিম কিমান সঁচা কয়, আৰু বিয়াৰ পৰিৱেশটো দেখাই দিছোঁ, এয়া গোটেই চকী ময়ে ফাৰ্ষ্ট এণ্ট্ৰি দিছোঁ ৰাতিপুৱাই ৰাতিপুৱাই, এইবোৰ পোৱালিকেইটাই খেলি আছে,
এয়া খাবলৈ দিছে লুচি লাড়ু চাহ সন্ধিয়া ভুজিয়া আৰু আছিল পিঠাও আছিল মই আগতে খাই লৈছোঁ তাৰপিছতহে ভিডিঅ' কৰিছোঁ আৰু এখন লুচি খাই লৈছোঁ তাৰপিছত ভিডিঅ' কৰিছোঁ আৰু এয়া আহিছে জলপান তাৰপিছত আহি গৈছে আকৌ জলপান মানে খোৱাই মেইন সুমিৰ বিয়াত খোৱাই মেইন কইনাৰ ভনীয়েক জুমি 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 চেনেলটোৰ নামটো কৈ দিয়া জুমি এণ্টাৰটেইনমেণ্ট জুমি এণ্টাৰটেইনমেণ্ট এণ্টাৰটেইনমেণ্টে হৈ থাকে গোটেই ৰাতি নাচি আছে বোলে যোৱা কালি বাগৰি নিদিলে বাগৰি নিদিলে বোলে চপৰাতি কাপোৰ চিলাইছা নি নাচি আছিলা নাচি আছিলা বুলি কৈছে বোলে নাচে বোলে আজি বায়েকৰ বিয়া আৰু নানাচিব না আৰু আহি আছে নহয় আমাৰ পাৰ্টি কেইটা পাৰ্টি আহি আছে নহয় এইজনী কইনাৰ আৰু ভনীয়েক সৰু ভনীয়েক টুটু টুটুমণি টুটুমণিৰো এটা চেনেল আছে কি চেনেলটো কৈছা তিৰোতাবোৰে এনেকৈ পানী তুলিও আহিছে নাচি নাচি আহিছে এইজন হল বনজিৎ বনজিৎ হল জুমিৰ হাজবেণ্ড জুমি হল সুমিৰ ভনীয়েক গতিকে কি হল সম্বন্ধত সম্বন্ধন যি হল ভনীয়েকৰ হাজবেণ্ড মানে বনজিতৰ চেনেল আছে বনজিতৰ চেনেলৰ নামটো অল ইন ওৱান আসামিজ আৰু কুইক ষ্টাৰ্ট আৰু আসাম টেক তিনিটা তিনিটা চেনেলৰ মালিক তিনিটা তিনিটা চেনেলৰ মালিক আৰু ইপিনে ইউটিউবৰ পৰা পইচা পাই পেলাই বাইক চাইকো কিনিছে দে ইউটিউবৰ পইচা দি বাইক কিনিছে এই দুটা বজাত আহি পাইছে বৰ্ণালী বি আই ডি লাইফ ষ্টাইল মেকআপ কৰি আছিল বোলে ৰাতিপুৱাৰ পৰাই দিয়া বৰ্ণালী তোমাৰ চেনেলটোৰ নাম কৈ দিয়া ইমান লাজ লাজ কৰি কিয় কৈছা ইউটিউবাৰ হয় হা চেনেলটোৰ নামটো কৈ দিয়া ভালদৰে জোৰত বি আই ডি বৰ্ণালী লাইফ ষ্টাইল বৰ্ণালীয়ে মেইন আজি তাৰমানে সুমিৰ বিয়া খাবা নাচবা নে নাই বৰৰ লগতো আহিবা দুবাৰ দুবাৰ খাবা আৰু নাচবা নে নাই নাচবা লাগিব নহয় এতিয়া নাচবা লাগিব খানা মেইন এয়া খানা আহি গৈছে আৰু আহি আছে কিবা কিবি আৰু বৰ্ণালীয়ে ৰখাৰখি কৰা নাই পুৰা হামলা কৰি দিছে আগতে কলা চচমা পিন্ধি লৈ আহিছে জয়ন্ত আবেলি আহিছে আবেলি আহিছে আঢ়ৈটা বাজিছে মই চাৰে এঘাৰটাতে হাজিৰ আৰু ইপিনে ৱাইফ আহিছে জয়ন্তৰ কলা কি মোৰ একদিন মাৰা হৈ গ'ল আৰু একদিন মাৰিম আৰু আৰু জয়ন্ত চেনেলটোৰ নামটো কৈ দিয়া সকলোকে মোৰ চেনেলটো এতিয়া মানে জিন্দা আছে চেলেব ব্লগ বুলি আছে আৰু ই নহওক চেলেব ব্লগ বুলি আছে জয়ন্ত এইবাৰ বিমিতাবত দেখা নাপালোঁ জয়ন্তক গতিকে আছোঁ পিছে পিছে আছোঁ পিছে পিছে আছে গতিকে আহি লওক প্ৰেজেণ্ট চেজেণ্ট দি পেলাই এইজনী আহিছে ডিম্পিছ ব্লগ চেনেলটোৰ নাম কি আছে ডিম্পি এছ ব্লগ এইবাৰ ককা পিঠাত আহিম বুলি কৈ নাহা নাছিল এই প্ৰাণীকেইটাক দেখাই দি আছোঁ মই এই প্ৰাণীকেইটাক এই প্ৰাণীকেইটাক মই ভিডিঅ' কৰি কৰি দেখাই দি আছোঁ এইটো ডিম্পিছ ব্লগ এয়া আমাৰ মানুহখিনিও আহি পাই গৈছে এতিয়া এয়া জয়ন্ত জয়ন্তৰ ৱাইফ চেলেব ব্লগ এইপিনে বি আই ডি বৰ্ণালী লাইফ ষ্টাইল আৰু ইপিনে মানুহখিনি ভৰ্তি হৈ গৈছে এবাৰ ভিতৰৰ পৰিৱেশটো দেখাই দি আছোঁ এয়া কইনা পূজা চলি আছে এইটো কি বুলি কয় ভজনী কয় ন এইটো ভজনী বুলি কয় এই জয়ন্ত পেৰি আছে পেৰা পেৰিয়ে মেইন
দিবিনে ডিম্পি সুমিৰ বিয়াত নানাছিলে কেনেকৈ হ'ব, গতিকে ময়ে আৰম্ভ কৰি দিলোঁ গোটেইবিলাকক মাতি পেলাই অলপ নাচোঁ বুলি। তুমিৰ ভণ্টি জুমিয়ে খুব নাচিছে কিন্তু, আৰু লগতে বৰ্ণালীকো নচাবলৈ ট্ৰাই কৰিছে। বিয়া খোৱা হৈ গ'ল, সুমিৰ বিয়া, ডেন্সো দিলোঁ বহুত, নাচিলোঁ অলপ, এনজয়মেণ্ট হ'ল, গোটেইখিনিক লগ পালোঁ। এয়া বৰ্ণালী আছে লগত, বৰ্ণালী বি আই ডি লাইফষ্টাইল, বি আই ডি লাইফষ্টাইল চেনেলটো এতিয়া বি আই ডি লাইফষ্টাইল বুলি আছে নহয়, বি আই ডি বৰ্ণালী লাইফষ্টাইল বুলি চেনেলটো আছে বৰ্ণালীৰ। চাই পেলাই ছাবস্ক্ৰাইব কৰি দিব। আৰু এতিয়া ঘৰলৈকে গৈ আছোঁ গুৱাহাটী, আৰু বৰ্ণালীকো লগত লৈ আছোঁ, এতিয়া আধা ৰাস্তাত দলিয়াই দিম তাইক, আধা ৰাস্তাত পেলাই দিম। গতিকে সুমিৰ বিয়া খালোঁ, শুভ যুগ্ম জীৱন হওক, গতিকে তাৰে আশীৰ্বাদ। সুমিৰ বিয়াখন কিন্তু আঠ বছৰীয়া প্ৰেম কিন্তু দেই, আঠ বছৰীয়া প্ৰেমে মেইন, সুমিয়ে মেইন, সুমিৰ বিয়াই মেইন, শুভ বিবাহ। ভকাপিঠা জিন্দাবাদ।